আপুনি চাই আছে গুড মৰ্নিং 18 নিখিল বড়ো ছাত্র সন্থা চমুকৈ এবছুৰ 55 সংখ্যক ৰৌতা অধিৱেশনৰ আজি হৈছে চতুৰ্থটো দিন। এবছুৰ অধিৱেশন উপলক্ষে বৃহস্পতিবাৰৰ পৰাই উখল মাখল পৰিৱেশে বিৰাজ কৰা ৰৌতাৰ বড়োলেণ্ড পথাৰত বিভিন্ন প্ৰদৰ্শনীৰ ব্যৱস্থা কৰা হৈছে। কৃষিৰ পৰা আৰম্ভ কৰি চহা বড়ো সমাজৰ লোকে কিদৰে এখন গাঁৱত বসবাস কৰে তাৰ এখন বাস্তৱ ছবি দাঙি ধৰা হৈছে। অধিবেশনত জাতি বর্ণ নির্বিশেষে সকলো ধর্মাবলম্বী লোকে অংশগ্রহণ করেছে আর আজি অধিবেশনত অংশ লব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। এ আমি দেখাইছো আপোনালোকক পুৱাৰ ভাগৰে পৰা যি দৃশ্য। নিখিল বড়ো ছাত্র সন্থা চমুকৈ এবছুৰ 55 সংখ্যক ৰৌতা অধিবেশন আৰু এই ৰৌতা অধিবেশনত বিভিন্ন দিশ পোহৰলৈ আহিছে বা বিভিন্ন দিশ দেখা গৈছে। চতুৰ্থ দিন আজি এবছুৰ প্ৰতিনিধি উপস্থিত হৈছে। এবছুৰ অধিবেশন উপলক্ষে বৃহস্পতিবাৰৰ পৰা উখল মাখল পৰিৱেশ এটাই বিৰাজ কৰি আছে ৰৌতাৰ এই বড়োলেণ্ড পথাৰত আৰু বিভিন্ন প্ৰদৰ্শনীৰ বিশেষকৈ ব্যৱস্থা কৰা হৈছে। ইয়াত প্ৰদৰ্শনী বিশেষকৈ কৃষিৰ পৰা আৰম্ভ কৰি চহা বড়ো সমাজৰ কি ধৰণে লোকে বসবাস কৰে বা কি ধৰণৰ জীৱনশৈলী, কিদৰে এখন গাঁৱত বসবাস কৰে, এই গোটেই দিশসমূহ সামৰি ইয়াত খুব সুন্দৰকৈ উপস্থাপন কৰা হৈছে। এখন বাস্তৱ ছবি এখন দাঙি ধৰা হৈছে আৰু অধিৱেশনত জাতি বৰ্ণ নিৰ্বিশেষে সকলো ধৰ্মাৱলম্বী লোকে অংশগ্ৰহণ কৰিছে। আজি অধিৱেশনত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে। এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ ওদালগুৰি সাংবাদিক ৰিপুঞ্জয় নাথৰ। 55 সংখ্যক নিখিল বড়ো ছাত্ৰ সন্থাৰ যি ওদালগুৰি জিলাৰ ৰৌতাৰ বড়োলেণ্ড পথাৰত অধিৱেশন আৰম্ভ হৈছে আৰু সেই অধিৱেশনৰ লগত সংগতি ৰাখি যি প্ৰদৰ্শনী অনুষ্ঠান তেওঁলোকে পাতিছে আৰু সেই প্ৰদৰ্শনীত এখন চহা গাঁৱৰ এটা পৰিৱেশ, গাঁৱৰ এঘৰ মানুহৰ এটা পৰিৱেশ ইয়াতে তেওঁলোকে উপস্থাপন কৰিছে। এটা কথা ক'ব লাগিব যে বড়ো মানুহবিলাকে আচলতে কেনেদৰে তেওঁলোকৰ জীৱন জীৱিকাৰ পৰা আৰম্ভ কৰি তেওঁলোকে ঘৰখন কেনেকৈ চলায় আচলতে সকলো ইয়াতে উপস্থাপন কৰা হৈছে। মই কিছু লোক আছে ইয়াতে যি প্ৰদৰ্শনী আছে, প্ৰদৰ্শনী কিছু লোক আহিছে, তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। ক'ৰ পৰা আহিছে? মই কলাইগাঁৱৰ পৰা আহিছোঁ। কেনেকুৱা লাগিছে আহি? সঁচাকৈ বহুত ভাল লাগিছে, ধুনীয়া পৰিপাটি দেখিছোঁ আৰু এইখিনিত আহি এটা বস্তু দেখিলোঁ, সদৌ বড়ো ছাত্ৰ সন্থাৰ অধিৱেশনৰ লগত সংগতি ৰাখি এই বড়ো সমাজ জীৱনৰ গাঁৱলীয়া যি এটা পৰিৱেশৰ ইয়াত মানে আমাক প্ৰদৰ্শন কৰিছে সেইটো আচলতে চাবলগীয়া, সঁচাই বৰ ধুনীয়া লাগিছে, ভাল লাগিছে। ক'ৰ পৰা আহিছে? মই আহিছোঁ টংলাৰ পৰা। কেনেকুৱা লাগিছে? আপ্লুত হৈছোঁ। এই মানে গাঁৱলীয়া বড়ো সমাজৰ, গাঁৱলীয়া সমাজৰ এখন বাস্তৱ ছবি, জীয়া ছবি, যিখন আমি হেৰাই যাবলৈ মানে ধৰিছোঁ সেইখনৰ ইয়াত এটা সুন্দৰ প্ৰতিফলন মানে ঘটিছে। ইয়াত আমি এইখন আমাৰ বৰঘৰ, যাক আমি আমাৰ মূল ঘৰ বৰঘৰ, সেইখন ইয়াত আমাৰ এয়া আছে, এয়া মানে খফৰা মানে আমাৰ ষ্ট'ৰুম, এয়া আমাৰ লখিমীৰ ইচিং, লখিমীৰ ই আছে, এয়া আমাৰ ৰান্ধনী ঘৰ আছে, এই ভাখৰিটো মানে আমাৰ থলুৱা অসমীয়া ভাষাত ভাখৰি অৰ্থাৎ আমাৰ দৰঙীয়া ভাষাত ভাখৰি বুলি কওঁ, সেই ভাখৰি আমাৰ নোহোৱা হৈছে এতিয়া, কেৱল আমাৰ মানে চিমেণ্টৰ বস্তাত বা ডাঙৰ ডাঙৰ প্লাষ্টিকৰ বস্তাত সোমাই পেলাই মানে এতিয়া আমি শস্য ৰখাৰ যিটো সংস্কৃতি, সেই অপসংস্কৃতিৰ সলনি ইয়াত আমাৰ নেচাৰেল যিটো মানে চিনাৰী, সেই মানে ঘৰটোৰ সেইখিনি আমাৰ ইয়াতে স্পষ্ট ৰূপত মানে আমি দেখিছোঁ। আৰু সেই ভাখৰিটোক আমি যে লখিমীৰ মূল ই হয় খুব সুন্দৰকৈ ইয়াৰ শলাবন্তি দিয়া আছে, তাত যে আমি গা নোধোৱাকৈ আমি স্পৰ্শ নকৰোঁ সেইখিনিৰো এটা সুন্দৰ ই দিছে। বাথৌ আমাৰ এই যিটো গাঁৱলীয়া এটা সুন্দৰ সুন্দৰ ইয়াত অন্বেষণ এটা হৈছে, গতিকে আমি খুব আপ্লুত হৈছোঁ আৰু আমাৰ আপচুৰ সমূহ কৰ্মকৰ্তাসকলক আমি ধন্যবাদ জনাইছোঁ। আৰু 32 বছৰৰ মূৰত প্ৰথমবাৰৰ বাবে কাশ্মীৰত হাউচফুল হৈছে ছবিগৃহ। আইনক্স মাল্টিপ্লেক্সৰ স্বত্বাধিকাৰী বিজয় ধৰে এই সন্দৰ্ভত এটা টুইট কৰাৰ লগতে বনজুইৰ দৰে এই খবৰটো বিয়পি পৰিছে। আৰু কাশ্মীৰৰ পঠানৰ প্ৰথমটা দুটা যি দিনৰ 14টা শ্ব'ৰ 12টাতে হাউচফুল, বিজয় ধৰে ইয়াৰ বাবে শ্বাহৰুখ খানক ধন্যবাদ জনাই এটা টুইট কৰে। সন্ত্ৰাসবাদৰ বাবে কাশ্মীৰৰ উপত্যকা বা কাশ্মীৰ উপত্যকাত বন্ধ হৈ পৰিছিল ছবিগৃহসমূহ, কিন্তু পঠানে যে নতুন জীৱন দান কৰিছে কাশ্মীৰৰ চিনেমা হলসমূহক, পঠানৰ কাহিনী থকা কাশ্মীৰ প্ৰসংগয়ো দৰ্শকৰ যি আগ্ৰহ সেয়া বঢ়াই তুলিছে। আৰু শেহতীয়াকৈ জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ প্ৰত্যাহাৰ কৰাৰ পিছত কাশ্মীৰৰ পৰিৱেশ লাহে লাহে সলনি হ'বলৈ ধৰিছে প্ৰতিদিনে, আৰু তাৰে যেন এটা ছবি দাঙি ধৰিলে পাঠানৰ এনে এটা সঁহাৰিয়ে।
আন কিছু খবৰলৈ আগবাঢ়িম। যোৰহাটত আৰম্ভ হোৱা অসমৰ অন্যতম বৃহৎ ধৰ্মীয় অনুষ্ঠান এক শৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ অধিৱেশন আৰু মহাপাল নামৰ আজি হৈছে তৃতীয়টো দিন। সপ্ত বৈকুণ্ঠ ধামত পৰিণত হৈছে মেটেলিস্থিত ইলাৰাম দাস বাপ ঈশ্বৰ ক্ষেত্ৰ আৰু আজি অধিৱেশনত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই। চাৰিদিনীয়াকৈ আয়োজিত এই অধিৱেশনত সমাগম ঘটিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ভকত বৈষ্ণৱৰ। এক প্ৰকাৰ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে ইলাৰাম দাস বাপ ঈশ্বৰ ক্ষেত্ৰখন। এই মুহূৰ্তত যোৰহাটৰ এই অনুষ্ঠানৰ মাজলৈ আমি পোনে পোনে আপোনালোকক লৈ যাম। সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দিগন্তৰ সৈতে। দিগন্ত হাজৰিকা, আপোনাৰ ওচৰলৈ আহিছোঁ। সোণালী জয়ন্তী বৰ্ষ এক শৰণ ভাগৱতী সমাজৰ আৰু বিশেষ কাৰ্যসূচী আজি তৃতীয়টো দিন। এই ইলাৰাম দাস বাপ ঈশ্বৰ সমন্বয় ক্ষেত্ৰ, এই ক্ষেত্ৰ প্ৰকৃতাৰ্থতে কবলৈ গলে হৰিনামৰ ধ্বনিত মুখৰিত হৈ পৰিছে। বিভিন্ন প্ৰান্তৰ পৰা যিহেতু হাজাৰ হাজাৰ ভকত বৈষ্ণৱ আহিছে আৰু অধিৱেশনত মহাপাল্লামত অংশগ্ৰহণ কৰিছে। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব আৰু কিছু সময়ৰ পিছতে ইয়াৰ পৰা বৰ্ণিল শোভাযাত্ৰা বাহিৰ কৰা হ'ব আৰু তাৰ পিছতে দুপৰীয়াৰ ভাগতে যি আচলতে মুকলি সভা অনুষ্ঠিত হ'ব, ধৰ্মালোচনী সভা, এই সভাতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে আৰু বহুকেইগৰাকী ৰাজ্য চৰকাৰৰ মন্ত্ৰী ইয়াতে উপস্থিত হ'ব। মূলতঃ যিহেতু 24খনকৈ জিলাৰ প্ৰতিনিধিয়ে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে আৰু ইয়াতে এই তিনিওটাকৈ দিন কেৱল মাত্ৰ গুৰু সৃষ্টিৰ আচলতে চৰ্চা চলিছে। দিনে নিশাই কেৱল মাত্ৰ হৰিনামত হৰিনামৰ ভক্তিৰসত সকলো বুৰ যোৱা পৰিলক্ষিত হৈছে আৰু যিহেতু কাইলৈ অনুষ্ঠান শেষ হ'ব আৰু এই যি এক শৰণ ভাগৱতী সমাজ এই অনুষ্ঠান অসমৰ ধৰ্মীয় অনুষ্ঠানসমূহৰ অন্যতম এটা সৰ্ববৃহৎ ধৰ্মীয় অনুষ্ঠান। আমি গোটেই দৃশ্যাংশ দেখুৱাইছো, লোকে লোকাৰণ্য হৈ পৰিছে পুৱাৰ ভাগতেই, বিভিন্নজন আহিছে, আহি ইয়াতে যি শিবিৰ আছে এই শিবিৰত অংশ লোৱা পৰিলক্ষিত হৈছে আৰু শিবিৰতে থাকি যিসমূহ আচলতে ধৰ্মীয় অনুষ্ঠান যিসমূহ চৰ্চা চলি আছে সেই অনুষ্ঠানত সকলোৱে অংশ লৈছে আৰু কেৱল মাত্ৰ ভকতসকলেই নহয় আই মাতৃসকলেও এই অনুষ্ঠানত অংশ লৈ প্ৰকৃতাৰ্থ তেওঁলোকৰ যি আচলতে ধৰ্মীয় চৰ্চা সেই চৰ্চাত নিজকে বিলীন কৰি দিয়া পৰিলক্ষিত হৈছে। ইতিমধ্যে যিহেতু আৰু কিছু সময় পিছতে ইয়াৰ পৰা পূৰ্বাঞ্চলৰ বিভিন্ন আমি এই এটা পৰিৱেশ এটাৰ তাত সৃষ্টি হৈছে এক শৰণ ভাগৱতী সমাজৰ এয়া অধিৱেশন আৰু আজি তৃতীয়টো দিন। আমাৰ সাংবাদিকে ইতিমধ্যে আপোনালোকক জনাইছে আজিৰ বিভিন্ন কাৰ্যসূচী সম্পৰ্কে। ধন্যবাদ দিগন্ত হাজৰিকা, আমি আপোনাৰ ওচৰলৈ পুনৰবাৰ পৰৱৰ্তী সময়ত যাম। খবৰধাৰা অব্যাহত ৰাখিম, সময় এইখিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। এপিএসসির অধ্যক্ষ এপিএসসির সচিবর অনুমতিতে বহি চলাই দিছিল তদানীন্তন পরীক্ষা নিয়ন্ত্রক নন্দবাবু সিংয়ে। নিজের সুবিধা হওয়াক রাকেশ পাল গেঙে সলাই লৈছিল এসওপি। পরীক্ষা নিয়ন্ত্রক নন্দবাবু সিংয়ের জেরাত পোহর আহিছে এপিএসসি কেলেঙ্কারীর কিছু চাঞ্চল্যকর অধ্যায়। এপিএসসি কেলেঙ্কারীর নন্দবাবুর লগত আন বহু লোক জড়িত বলে বিস্তর মন্তব্য করে। ইপিনে পুনের আরক্ষী তলব করলে আহিবলে সাজু বলে কলে নন্দবাবু সিংয়ে। উল্লেখযোগ্য যে এপিএসসি কেলেঙ্কারীর তদন্তর পূব গুয়াহাটি আরক্ষী জেলার উপ আরক্ষী আয়ুক্তর
শনিবাৰে কাৰ্যালয়ত উপস্থিত আছিল নন্দবাবু সিং আৰু নন্দবাবু সিঙক দোষী পাইছিল বিপ্লৱ কুমাৰ শৰ্মা আয়োগে। বহী জ্বলাই দিয়া প্ৰসংগটোৱে যথেষ্ট তোলপাৰ লগাইছিল আৰু কিয় বহী জ্বলাইছিল এই প্ৰশ্নৰ সন্মুখীন হোৱাত এ পি এছ চিৰ অধ্যক্ষ হচিবৰ অনুমতিতে সেই বহীবোৰ জ্বলাই দিছিল তদানীন্তন পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙে বুলি ক'লে আৰু নিজৰ সুবিধা হোৱাকৈ ৰাকেশ পাল গেঙে অৰ্থাৎ সলাই লৈছিল এছ অ' পি পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙৰ জেৰা পোহৰ আহিছে এ পি এছ চি কেলেংকাৰীৰ বহু চাঞ্চল্যকৰ নতুন নতুন কথা। কিছুমান পইণ্টছ সুধিব লগা আছে পুলিচৰ, এইটো সুধিলে তিনি চাৰি ঘণ্টামান সুধিছে, ময়ো এইটো ৰিপ্লাই দিছোঁ, কিছুমান ৰিপ্লাই মনত নাই, পাহৰি গৈছোঁ, পাঁচ ছয় বছৰ হৈ গ'ল, তাৰ কাৰণে আকৌ মোক মাতিব, তেতিয়া আকৌ মই নেক্সট মাতিব, এতিয়া তেখেতে ডেট ফিক্স কৰি পঠাব। এ পি এছ চি ৰুল এটা আছে, এই ৰুলত ছয়মাহ যদি হৈ যায় আনচাৰ স্ক্ৰিপ্টটো এইটো জ্বলাই দিব পাৰে, এইটোক ডি ফেচিং বুলি কয়, যদি এইটোৰ ওপৰত কোনো যদি ভেজাল নাথাকে, তো যিটো অয়মা চিট যিটো জ্বলাই দিছিলে এইটো ছয়মাহ পাৰ হৈ গ'ল, তাতে কোনো ধৰণৰ লিটিগেশ্যনটো পিছত আহিছে, তেতিয়া কোনো লিটিগেশ্যন নাছিলে, তাৰ কাৰণে উইথ দ্য এজ পাৰ দ্য ৰুল ৰুলৰ একজেক্ট ৰুলটো মই ক'ব নোৱাৰিম, 167 কিবা আছে, 167 ৰুল মতে এইটো ডি ফেচিং কৰা হৈছে, ইট ইজ এজ পাৰ ল' আৰু কৰিছে, এতিয়া চেয়াৰমেনে এপ্ৰুভেল আছে, ডিফেচিং কৰাতে অফিচিয়েলছ আছে, মই অকলে নহয়, ছেক্ৰেটেৰী এ পি এছ চি সকলোৱে আগতে এইটো ডিফেচিং কৰে, অনুমতি দিছিল, অনুমতি চাপেকেই কৰিছোঁ, নহ'লে সকলোৱে এনেকৈ কৰিব নোৱাৰে, জ্বলাব নোৱাৰে, আপোনালোকে জ্বলাই জ্বলাই দিছে বুলি ক'লে এই চাউণ্ড খুব শুনিবলৈ বেয়া লাগে, এইটোকে ডিফেচিং বুলি কয়, এই হোৱাট এভাৰ ডিট ইট ৱাজ এজ পাৰ প্ৰভিজন অফ দ্য এ পি এছ চি ৰুল। না, এইটো একবাৰ প্ৰথম কথা হ'ল ইনকোৱাৰীৰ সম্বন্ধে মই একো ক'ব নোৱাৰোঁ, কাৰণ ইনকোৱাৰী চলি আছে, চলিব, এইটো বহুত কথা, আপোনালোকে যিটো গম পাইছে মই ইমানটোৱে গম পাইছোঁ, ঠিক আছে, আৰু ডিফেচিং কথাটো মোটামুটি আপোনালোকে ক্লিয়াৰ হৈছে, ইট ৱাজ ডান এজ পাৰ প্ৰভিজন অফ দ্য এ পি এছ চি ৰুল, নট এজ পাৰ দ্য হুইমছ অফ দ্য এ পি এছ চি চেয়াৰমেন বা কোনো কথা নাই, আইনমতে কৰিছোঁ, চেয়াৰমেনে এপ্ৰুভেল আছে, সকলোৰে আগতে এইটো ডিফেচিং কৰা হৈছে, ইট ৱাজ এজ পাৰ ৰুল, এইটো এই ৰিপ্লাইটো আমি কমিশ্যনকো দিছোঁ, থেংক ইউ। তেওঁ মানে বহুত কথা পাহৰি গৈছে বুলি ক'লে আৰু তেওঁক আমি কিছুমান প্ৰশ্ন কৰিলোঁ, তেওঁ উত্তৰ দিব পৰা নাই, আকৌ এবাৰ আমি মাতিম, তেওঁক এইখিনি মনত পেলাব দিছোঁ, কথাখিনিত উত্তৰ দিব লাগিব, তেওঁ দায়িত্বত আছিলে যিহেতুকে, তেওঁক আকৌ মাতিছোঁ আমি, আহিব তেওঁ কেইদিনমান পিছত, আকৌ মাতিম তেওঁক, ডেটটো দিম আমি, নাই সেইটো সময়ত তেওঁলোকে এটা এছ অ' পি বনাই লৈছিলে মিটিং কৰি পেলাই, মাইনুট কৰি পেলাই, যে ছমাহৰ বেছি আমি ৰাখিব নালাগে বুলি, সেইটো আছিলে, সেইটো তদন্ত কৰি আছোঁ আমি, সেইখিনি কথা আমি পৰ্যায়ক্ৰমে সকলো ষ্টেটমেণ্ট ল'ম, এক্সামিন কৰিম, যিখিনি কৰিব লগা আছে সেইখিনি আমি পৰ্যায়ক্ৰমে কৰি যাম, এতিয়া এই সময়ত এইটো কমেণ্ট দিয়াটো মানে ঠিক নহয়, আমি এক্সামিন কৰি লওঁ, আকৌ ৰি এক্সামিন কৰিম, কিছুমানক আমি কৰা আছে, তাৰপিছত আমি এভিডেন্স কি কালেক্ট কৰিছোঁ, কি পাইছোঁ, কিমান আমি, তাৰপিছতহে আমি ক'ব পাৰিম। যুৱক যুৱতীসকলক 22 বছৰৰ পৰা 30 বছৰ বয়সৰ ভিতৰত বিবাহ পাশত আবদ্ধ হ'বলৈ পৰামৰ্শ দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। কলাক্ষেত্ৰত নিযুক্তি পত্ৰ বিতৰণ কৰি মুখ্যমন্ত্ৰীয়ে ধেমেলীয়া সুৰত যুৱতীসকলক কয় যে সন্তান জন্মৰ ক্ষেত্ৰত জটিলতা সৃষ্টি নহ'বৰ বাবে 22ৰ পৰা 30 বছৰ ভিতৰত বিবাহ পাশত আবদ্ধ হোৱাটো উচিত, ভগৱানে মানৱ শৰীৰটো তেনেদৰেই তৈয়াৰ কৰিছে বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে যে বাল্য বিবাহো বেয়া, একেদৰে অতি দেৰিকৈ বিয়াত বহাটোও ভাল কথা নহয়। ইফালে মুখ্যমন্ত্ৰীয়ে 18 বছৰৰ তলৰ ছোৱালীয়ে সন্তান জন্ম দিয়া ব্যৱস্থাৰ বিৰুদ্ধে চৰকাৰে কঠোৰ পদক্ষেপ ল'ব বুলি ঘোষণা কৰিলে। বাল্য বিবাহ কৰোৱা লোকক অহা 5-6 মাহৰ ভিতৰত গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিহা হ'ব বুলি সকিয়নি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কিন্তু বেছি ডাঙৰ বয়সতো মা হ'ব নালাগে, তেতিয়াও কমপ্লিকেশ্যন হয়, কাৰণ যেনেকে সৰুত জন্ম দিওঁতে কমপ্লিকেশ্যন হয়, 28, 30, 35 বছৰত বাচ্চা জন্ম দিলেও কমপ্লিকেশ্যন হয়, গতিকে উপযুক্ত সময় হৈছে 22ৰ পৰা 30 বছৰৰ ভিতৰত আমি সন্তান জন্ম দিব লাগে, না কমত না ডাঙৰত, বহুতে আকৌ ৰখি থাকে, ৰখি থকাটো দিগদাৰ, তেতিয়াও বডিয়ে নামানে, কাৰণ আমাৰ শৰীৰটো ভগৱানে এই ধৰণে নিৰ্মাণ কৰিছে যে 22ৰ পৰা 30 বছৰৰ ভিতৰতে আমি সন্তান জন্ম দিব লাগিব,
গতিকে যিসকলে বিয়া কৰোৱা নাই সোনকালে সোনকালে বিয়া পাতি ল'ব। ঠিক আছে, বহুত বহুত ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম। আসলে মুখ্যমন্ত্রীর উপদেশ ইপিনে বিয়া আর সন্তান জন্ম প্রসঙ্গক লৈ কুর হলাইছে এআইডিএফ প্রধান বদরী নাজমলে। এবার বদরী নাজমলের মুখত বাল্য বিবাহর বিরোধিতার প্রসঙ্গ, বাল্য বিবাহর বিরোধিতা করার লগতে কম বয়সের মাতৃত্ব হওয়াক লৈ উদ্বিগ্নতা ব্যক্ত করলে আজমলে। কম বয়সের বিয়া পাতি 10-12টা সন্তান জন্ম দিব লাগে বলে কোয়া আজমলে। এবার কৈছে মুসলমান যুবক যুবতী 18-ৰ পৰাহে বিয়াত বহিব লাগে, লগতে সন্তান জন্ম দিয়াতকৈ গুরুত্ব দিব লাগে শিক্ষাত। উল্লেখযোগ্য যে একটা দিনতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর এআইডিএফ সাংসদ বদরী নাজমলে করলে বিয়া আর সন্তান জন্মক লৈ বিশেষ কিছু মন্তব্য।